নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম চি বি এছ ইৰ চেম্পল পেপাৰবোৰৰ বিষয়ে। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে যদি আপোনালোক মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। প্ৰথমে মই চেম্পল পেপাৰকেইখন দেখুৱাম, চেম্পল পেপাৰকেইখন কি কি ছাবজেক্টৰ আহিছে গোটেইকেইটা ছাবজেক্টৰে দেখুৱাম, আৰু অচল পাব্লিকেশ্যনৰ চেম্পল পেপাৰকেইটা দেখুৱাইছোঁ। অত্যাধিক বিক্ৰী হোৱা কিতাপৰ ভিতৰত অচল পাব্লিকেশ্যনৰ হয়। প্ৰথমে মই ইংলিছৰ যিখন চেম্পল পেপাৰ আছিলে চেম্পল পেপাৰ এখন দেখুৱাইছোঁ। ইয়াত 10খন চেম্পল কুৱেশ্যন পেপাৰ্ছ দিয়া আছে প্ৰেক্টিচৰ কাৰণে। সাম্ভাৱ্য কুৱেশ্যনবোৰ আহিব পাৰে, তাৰ আইডিয়াৰ বাবে আপোনালোকে এইখন লৈ ল'ব। এইখন অচল পাব্লিকেশ্যনৰ ওলাইছে। এইবাৰ ইয়াৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ ছায়েন্সৰ যিখন চেম্পল কুৱেশ্যন পেপাৰ্ছ, চি বি এছ ই 10 চেম্পল কুৱেশ্যন পেপাৰ্ছ ফৰ ছায়েন্স, এইখনতো এনেকৈ দিয়া আছে 16 তাৰিখে ওলাইছে, 16/9/2022। এইখন 2023ৰ চি বি এছ ই পৰীক্ষাৰ বাবে হয়, অতি লাগতিয়াল আৰু গুৰুত্বপূৰ্ণ কিতাপ হয়। যিসকল ষ্টুডেণ্টে 23ত পৰীক্ষা দিব চি বি এছ ই বোৰ্ডৰ পৰা, তেওঁলোকৰ বাবে অত্যন্ত প্ৰয়োজনীয় কিতাপ। ইয়াত মাৰ্কসমূহ ডিষ্ট্ৰিবিউট কৰা আছে আৰু কিমান চেপ্টাৰৰ পৰা কিমান মাৰ্ক আহিব গোটেইখিনিও দিয়া আছে, ব্লু প্ৰিণ্ট টাইপৰ। আৰু এম চি কিউ কিমান কিমান মাৰ্কৰ আহিব, গোটেইখিনি সুবিধা হ'ব আপোনালোকৰ এই কিতাপখিনি ল'লে। ইয়াৰ পিছত মই দেখুৱাই দিছোঁ মেথছৰ। মেথছৰ যিহেতু 2খন আহে, ষ্টেণ্ডাৰ্ড এণ্ড বেচিক, ইংলিছৰ 1খন, ছায়েন্সৰ 1খন, ছ'চিয়েলৰ 1খন, মেথছৰ 2খন, ষ্টেণ্ডাৰ্ড আৰু বেচিক। যিসকলে ষ্টেণ্ডাৰ্ড লৈছে তেওঁলোকে ষ্টেণ্ডাৰ্ড ল'ব, আৰু যিসকলে বেচিক লৈছে বেচিকখন ল'ব। আৰু হিন্দীৰো তেনেকৈ 2খন আহে, স্পৰ্ছ ভাগ 1 ভাগ 2 আৰু আপোনাৰ চিটিছ ক্ৰিটিকা ভাগ 1 ভাগ 2, দুয়োখন হিন্দীৰ ভিতৰত। আপোনালোকৰ স্কুলত যোনখন পঢ়াই আছে সেই কিতাপখনে আপোনালোকে ল'ব। কোৰ্ছ বিত আছে স্পৰ্ছ সঞ্চয়ন আৰু কোৰ্ছ এত আছে চিটিছ ক্ৰিটিকা। যিসকল ষ্টুডেণ্টে চি বি এছ ই আণ্ডাৰত পঢ়ি আছে, তেওঁলোকে মেট্ৰিক দিম বুলি ভাবিছে, তেওঁলোকৰ বাবে অতি লাগতিয়াল কিতাপ এই গোটেইখিনি চেম্পল পেপাৰখিনি। ছায়েন্স, মেথ, ছ'চিয়েল, ইংলিছ আৰু হিন্দী আৰু অসমীয়া এই গোটেইকেইটা ছাবজেক্টেৰে আহে। আপোনালোকে যি ছাবজেক্ট লৈছে গোটেইকেইটাই এইখিনি ল'ব। ইয়াৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ চি বি এছ ই প্ৰেক্টিচ পেপাৰ, এইখন চেম্পল পেপাৰ ওলাইছে অসমীয়া, অসমীয়া ছাবজেক্টৰ। ইয়াত আগৰ হৈ যোৱা কুৱেশ্যন পেপাৰ্ছবোৰ দিয়া আছে, 2013ৰ পৰা 2020লৈকে কুৱেশ্যন পেপাৰ্ছখিনি দিয়া আছে। আৰু আপোনালোকৰ চি বি এছ ই ষ্টুডেণ্টৰ বাবে এই কিতাপখন অতি প্ৰয়োজনীয় হ'ব। ভিতৰৰ বস্তুখিনি মই দেখুৱাই দিবলৈ অলপ যত্ন কৰিছোঁ। ইয়াত মডেল কুৱেশ্যন পেপাৰ, প্ৰেক্টিচ পেপাৰ এনেকুৱা ধৰণত দিয়া আছে। এইখিনি কুৱেশ্যন বেংক, কুৱেশ্যন বেংকখিনিও এনেকুৱা ধৰণত দিয়া আছে। এই আটাইখিনি ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱালোঁ চি বি এছ ই ক্লাছ 10ৰ চেম্পল কুৱেশ্যন পেপাৰ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। ধন্যবাদ।